গুড মৰ্নিং পুনৰ মোৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি 10 জুন আৰু 10 জুন তাৰিখটো আমাৰ কাৰণে খুব ভাল লগা, কিয়নো তিনিজন আজিৰ দিনটোতে তিনিজন আমি চিনি পোৱা আমাৰ আত্মীয় বিশেষ ব্যক্তিৰ জন্মদিন। এজন হৈছে মোৰ সকলোতকৈ প্ৰিয় শ্ৰদ্ধাৰ নমস্য জয়ন্ত ভাগৱতী, আপোনালোকে সকলোৱে তেওঁক চিনি পায়। মোৰ কইনা মোৰ ধুনীয়া ছবিখনত এজন কৃপণৰ চৰিত্ৰত কি সুন্দৰ অভিনয় কৰিছিলে তেখেতে, খুব কৃপণ হৈছিলে, মোৰ দেউতাকৰ চৰিত্ৰত অভিনয় কৰিছিলে। তাৰ পাছৰজন হৈছে মোৰ ভাগিন জান্তি, আজি জান্তি বাৰ্থডে। আৰু তাৰ থাৰ্ডজন কোন মানাই কৈ দিব, মানা কোন? জান্নাতাৰা বুলি মানাৰ ফ্ৰেণ্ড, তাই মোৰ কাৰণে মানাৰ কাৰণে বিশেষ, কিয়নো মানাৰ যেতিয়া ভৰিত এইবিলাক লোহা লক্কৰবিলাক লাগি আছিলে, যেতিয়া এক্সিডেণ্ট হৈছিলে মানাৰ, তেতিয়া এনেকুৱা এটা অৱস্থা হৈছিলে, 30 এপ্ৰিলত হৈছিলে। আৰু 30 এপ্ৰিলৰ পিছত এনেকুৱা এটা অৱস্থা হৈছিলে যে মানাই কোনোপধ্যে এক্সাম দিব নোৱাৰে। তাহাঁতৰ এক্সাম ষ্টাৰ্ট হৈছিলে 27th ৰ পৰা, 27th মে'ৰ পৰা, হয়নে মানা? 27 মে'ৰ পৰা। আৰু ময়ো মানাক ফ'ৰ্চ কৰা নাছিলোঁ যে এক্সাম দিবলৈ, কাৰণ কষ্টখিনি মই দেখি আছিলোঁ। যিজনী ছোৱালী 24 ঘণ্টা ঢপলিয়াই ফুৰিছিলে, সেই ছোৱালীজনী হঠাৎ বেড ৰিডেন হৈ গৈছিলে। আৰু আশা কৰা নাছিলোঁ এক্সামটো দিব পাৰিব বুলি, কিন্তু সেইজনীয়ে জান্নাতেই সেইজনী ছোৱালী, যি এদিন মানা আৰু মই এই বিচনাখনতে বহি আছিলোঁ, আৰু বহি থাকোঁতেই হঠাৎ তাই আহিছিলে আৰু আহি পেলাই কৈছিলে, অনুষ্কা ইয়েল' মানে সেইটো কি বস্তু? তাৰপিছত আমি চালোঁ যে আৰে মানাৰ দেখোন এডমিটখন লৈ আহিছে তাই, সেইটোৱে কথা। আৰু মানুহে বিপদৰ সময়ত মানে তাই আমি নভবাকেই তাই এডমিটখন আনি দিছিলে। ঠিক তাৰ আগমুহূৰ্তলৈকে মানাই হয়তো ভবা নাছিলে যে তাই এক্সামটো দিব, বা মানা আৰু মোৰ মাজত তেনেকুৱা ডিছকাশ্যনৰ কোনো ধৰণৰ পৰিৱেশেই নাছিলে। কাৰণ ৰাতিপুৱা উঠাৰ পৰা এনেকৈ ভাবি থাকোঁ যে মানাৰ দৰৱবিলাক খাবলৈ আছে, এণ্টিবায়'টিক 2টা খাব লাগে, তাৰ আগতে গেছৰ দৰৱ খাব লাগে, তাৰ পাছত তাই কেলছিয়ামৰ পৰা আৰম্ভ কৰি আৰু কি দৰৱ দিয়ে পাত্তা নাই, খালি মাহঁতক বিষ চিষ হ'লে ট্ৰেজডেক ট্ৰমাডেক এনেকুৱা 2টা দৰৱ খুৱাইছিলোঁ। গতিকে টি লগা তেনেকুৱা দৰৱ এটা দেখি পেলাই মই ভাবিছিলোঁ এইটো বিষৰ দৰৱ। আৰু মানাক কৈছিলোঁ বিষৰ দৰৱবিলাক খোৱাটো বেয়া, যদি তোমাৰ বিশেষ নিবিষায় বা সহ্য কৰিব পৰা বিষ হয় সেয়া তুমি নাখাবা। আৰু তেনেকৈ মই মানাক বিষৰ দৰৱবিলাক খুওৱা নাছিলোঁ। কিন্তু যিয়ে নহওক, জান্নাতাৰা আজি এই দিনটোতে মোৰ বহুত আশীৰ্বাদ, বহুত মৰম, কিয়নো তাই যদি নক'লেহেঁতেন তেতিয়াহ'লে আজি মানায়ে তাই পৰীক্ষাটো কেতিয়াও নিদিলেহেঁতেন মানে মানসিক জোৰটো নাই ন, শাৰীৰিক জোৰটোতো নাইয়ে, মানসিকটোও নাই, গতিকে কি কেনেকৈ দিলেহেঁতেন এনেকুৱা ধৰণৰ কথা। আৰু আমাৰ মানে এনেকুৱা হৈ থাকে, মই শ্বুটিঙলৈ অহা যোৱা কৰি থাকোঁ এনিটাইম, গুৱাহাটীত বেছিদিনেই থকা হয়, এতিয়াহে মই যোৰহাটত আছোঁ। এই গুৱাহাটীত থকা সময়ছোৱাৰ কাৰণে মোৰ কাপোৰ কানি ঢেৰ আছে, মানে ফটা কাপোৰৰ পৰা আৰম্ভ কৰি ভাল কাপোৰৰ পৰা শাৰী, মেখেলা চাদৰ, চেলোৱাৰ, ফ্ৰক, এনেকুৱা ঢেৰ আছে। কাৰণ আমাৰ কি হয়, বেয়াতছে বেয়া কাপোৰ এখনো আমি পেলাই দিব নোৱাৰোঁ, কাৰণ কোনটো কেৰেক্টাৰত কোনযোৰ কাপোৰ লাগিব আমি নাজানো। গতিকে সেই তেনেকুৱা নিচিনা কাপোৰবোৰ থওঁতে কি হৈছে, ৰুমটো মানে বিচনাৰ বক্সকেইটাত, হেড বক্সকেইটাত সেইবিলাকত কাপোৰ, তাৰপিছত 2টা গডৰেজ, 3টা ইপিনে আলমাৰি, এই ৰাইট ছাইডে এইটো দেখিছে আলমিৰাটোত, এইটোত ভৰ্তি, পিছফালে ভৰ্তি, এই বিচনাখনত মই বহি আছোঁ, ইয়াৰ হেড বক্সটোত, এইটো ছাইডে, আৰু ঢেৰ বেগ, মানে একগাল বেগত সেইবোৰ কি, এইটো জান্নাতলৈ এটা কেক আহিছে, জান্নাত এতিয়া আমাৰ ঘৰলৈ আহি আছে। যিয়ে নহওক, খুব মানে সঁচাকৈ বন্ধু বান্ধৱবিলাক এনেকুৱা হ'লে মানুহে কিমান এটা ইনস্পিৰেশ্যন পায়। আৰু তাৰ লগতে আমাৰ মিনি পোৱালি, মিনিয়ে পালে মিনিয়ে এবাৰ এইটো চাইডে মিনিয়ে এবাৰ কলেজত এক্সাম দিছে মানাৰ লগত, মানে মানা ছিক বেডত দিছে, মিনিয়ে কি কৰা কৈ দিয়া, মিনিয়ে মোবাইলটো লৈ যায় কলেজততো, ৰুমত মোবাইল নিদিয়ে, এলাও নকৰে। মানাই যোনটো ৰুমত পৰীক্ষা দিছে তাৰ সন্মুখত এটা দীঘল কৰিডৰ, আৰু কৰিডৰটো এইটো ছাইডে পৰীক্ষাৰ্থীবিলাকে পৰীক্ষা দিয়ে আছে, আৰু মিনিয়ে চবে সকলোৱে দেখাকে, আৰু তাইক চকী এখন দি দিয়া হয়, তাতে তাই দিনটো বহি থাকে 3 ঘণ্টা পৰীক্ষাত। আৰু মই ঘৰত ভাত পানী সকলো বনাই মেলি থৈ দিওঁ মিনি যাতে অহাৰ লগে লগে খাব পাৰে।
মানাক লৈ মন চিন্তা নকৰো এজনী কেটেং মেটেং অৱস্থা নাই মোৰ লাগে আৰু আজি এইটো হয়তো বদমাছটো পলাইছিলে ব্লেকি আজি ফুল খাই গৈছিলাম মই ইমান ভয় খালো বাপ ৰে মোৰ একদম হেৰি ওলাই গৈছে খামছা ওলাই গৈছেগে আৰু ব্লেকিক যেনে তেনে মিনিয়ে ফুচলাই মেলি ধৰি আনিলে আৰু আজি এটা নতুন বস্তু আমি খাব খুজিছো ড্ৰেগন ফ্ৰুট এটো কেতিয়াও খাই পোৱা নাই আজি প্ৰথম খাম সেইদিনাখন ফলৰ বেপাৰী এজনৰ পৰা ফল কিনিব গৈছিলো মানায়ে ক'লে মা তারপরে মই কিনো তুমি তারপরে কিনিবা গলো তারপর কলে ভন্টিক বহুদিন দেখা নাই কত গল এনেকে গেছে মো কোথায় এক্সিডেন্ট হল আর মানুষজনের আর বিরাট দুঃখ লাগিছে দেই দুঃখ লাগি পেলে কলে মই প্লাম দিবলে কৈছিলো তেতিয়া কলে প্লাম নলব প্লাম ললে মানে বেয়া অপারেশন করা আছে আপনি এটু লৈ যাওক ব্লাড হয় ড্রেগন ফ্রুট মো কোথায় আগতে খোৱা নাই এলার্জি সেলার্জি হব নাকি ভয়ও লাগে তারপর আজি প্রথম কাটিম আর খাম কেনেকুৱা লাগে নাজানো আর এফালে এফালে ধুনিয়াকে বেলুন সেলুনবোৰ ফুলাই আছো আমি জেনত আহিব এটলিষ্ট তাই মানে ঘৰত তেনেকে সেলিব্রেট নকৰে বার্থডে চার্থডে আমাৰ ইয়াত পৰিবেশ এটা পাওক এপিনে ইয়াত আৰু দৰাটোত বহুত বেলুন আছে মধনী বেলেগ কালারফুল বেলুন আছে ব্ল্যাক টু মানে ব্ল্যাক বেলুন টু ভাল নালাগে ন বার্থডে দিনা অকমান আই ব্ল্যাকি ই ভয় কৰে এটা ভয় কৰা নাই কিছা বেলুন এটা ফুটাই দিম একে সাথে বিছনা তলত বহি থাকিবকে গৈ পেলাই ড্ৰেগন ফ্ৰুট টু এটা খাও মিনি অকমান পানীয়ে ধুই লব লাগিব ইমান ধুনীয়া ন এইটো দেখিবলে এলার্জি হয় নেকি সেইটো ভয় লাগে আকৌ মোক কোনো দিন আ প্লেট লাগিব মিনি প্লেট আৰু পানী ইমান ধুনীয়া আছে নাখালে বেনু ন আৰু জিয়ে নহয় আজি আমাৰ কাৰণে এটা ভাল লগা কথা মানে মানাৰ আজি প্লাষ্টাৰটো এটাই লগ এৰিব আজি আমি সেইটো খুলিম আৰু ডক্টৰ এভেলেবল নাছিলে সেইটো কাৰণে তেখেতে দুদিন আৰু আমাক ৰখাই দিলে কলে যে আপুনি আপোনালোক আৰু দুদিন পিছত আহক একো নহয় দুদিন আৰু থাকিলে এনেকৈ ক'লে এতিয়া কথাটো হৈছে প্লাষ্টাৰটো খোলাৰ পাছত মানাৰ এটা ইয়া কৰিব এম আৰ আই কৰিব লিগামেণ্ট ইঞ্জুৰি কিবা এইবিলাক আছে নেকি সেইবিলাকৰ কথা আছে গতিকে সেইবিলাক কৰিব আৰু আমাৰ মানে মানাৰ লগত লাগি লাগি মিনি আৰু মোৰ এটা বিধ্বস্ত প্ৰায় অৱস্থা আমাৰ দেখিলেই গম পায় ন এই টোপনি ক্ষতি কিবা আমুক তামুক পৰীক্ষাকেইদিনটো মানায়ে কি পঢ়ি দিছে ৰিজাল্টটো মই কেতিয়াও নুসুধো আপোনালোকেও নুসুধিব তাই এক্সামটো দিছে সেইটোৱে ডাঙৰ কথা মই মানে ৰখাই নিদিলোঁ আৰু ৰখি দিলেই ৰখি যাব লাগিব সেইকাৰণে সেইকাৰণে মই আৰু মই বোলো তুমি পৰীক্ষাটো দিয়া আৰু মই আনন্দ লওঁ তোমাক পৰীক্ষা দিয়া আনন্দ ল'বা ন আয়ুষ্মান মমন মই ফোন কৰিছিলোঁ তোমাক মই তোমাক তুমি ক'ত আছিলানো মই শুনাচোন কথা এটা কওঁ জান্তি দাদাৰ জোতাৰ নাম্বাৰটো কিমান আৰু সি কেনেকুৱা জোতা পিন্ধে তেতিয়াহ'লে নিদিওঁ পেণ্ট পিন্ধে নে কি তাৰ প্ৰয়োজনীয় বস্তু এটা কোৱাচোন এইটো ইমান কেটেঙা মেটেঙা ল'ৰা কি পেণ্ট দিবা পেণ্ট মই দিছিলোঁ আগৰ বাৰ বাৰ্থডে দুটা আৰু দেউতা আৰু মাক দিয়া কোৱা জান্নাত অহাৰ পাছত আমি আকৌ আহিম আপোনালোকৰ ওচৰলৈ এতিয়া মই হস্পিটেল যাবৰ কাৰণে ফাইল চাইলবিলাক ৰেডি কৰি লওঁ ডক্টৰলৈ মানে আকৌ এটা ফোন কৰিলানে জান্নাত অহাৰ পাছত লগ পাই আছো Thank you.
आओ कैसा लगा ये तो कैसा लगा बहुत अच्छा लुक एट मी पागल आज कितनी हो गई 21 मुझसे ये 2 साल बड़ी है 21 कैसा लगा केक बाहर तो कुछ नहीं बस बाहर मिलने का था थैंक यू आंटी तुम्हारा नहीं तुम्हारे लिए वो गिफ्ट अभी तक नहीं लाई गिफ्ट की जरूरत ही नहीं है मत करो तुम्हारे पहले ये बताओ केक कैसा लगा मैंने चॉइस किया कैंडल को कैंडल ना कैंडल कैंडल ए आ कैंडल लो मिनी अम्मा को জন্ম তহাৰ পিছত মানাৰ মনটো আজি ভাল নহ'লে তাই ভৰি বিষ মূৰৰ বিষত শুয়ে আছিলে আজি উঠিবই খোজা নাছিলে আৰু মোৰ চিন্তাই হৈছিলে যে চিলাইটো কটোৱাবলৈ মই আজি তাইক কেনেকৈ লৈ যাম ये आपके लिए बिकॉज इसको आज तक लाइफ में फूल मैंने दिया है फर्स्ट फूल और ये सेकंड फूल भी मैंने ही दिया है और इसने भी मुझे बहुत सारे पत्ते दिए हैं वैसे ये मुझे भी करना पसंद है
हम दोनों की बहुत ज़्यादा सिमिलैरिटीज मिलती है অসমীয়াতে কৈ দিছোঁ আমাৰ বহুত বেছি চিমিলাৰিটিজ মিলে তেনেকৈ একচুৱেলি এনেকুৱা হয় ন কলেজত যেতিয়া আমি যাওঁ ন আমি এনি টাইম হাঁহি থাকোঁ নাজানো যে কি কৰোঁ কি নকৰোঁ বাট ইজনী সিজনীক চাওঁ আৰু হাঁহা আৰম্ভ কৰি দিওঁগৈ মানে এনি টাইম আৰু লোকৰ কথা লৈ পেলাই আমি কেতিয়াও ব্যস্ত হৈ নাথাকোঁ চ' দিছ ইজ আ ভেৰি প্লাছ পইণ্ট কি হামলোক কভি ভি দূসৰ কি বাতো কো লেকে বিজি নহীঁ ৰহতে য়া হামলোক जब भी ब्रेक मिलता है जितना ब्रेक पाऊँ तथा वी यूज टू गो समवेयर कोबा दिन खाऊँ मिलूँ वी एन्जॉय अ लॉट बट लेट मी टेल यू दिस थिंग दैट शी इज वेरी पंक्चुअल रिगार्डिंग हर क्लासेज एंड ऑल एंड आई एम वेरी टायर्ड चुप बैठो मैं बहुत टायर्ड होने को मैंने मैं जन्नत यार नहीं करनी है क्लास टाइम मैंने अनुष्का चलो मम्मी को बता दो छुपली गधी तो मार्क लगा दी मार्क लगा दी कोई ठीक है बट स्टिल शी मैनेजेस यू नो फॉर मी जे मैं जाते क्लास खि करूँ बाके पंक्चुअल हम गे तुम बहुत सारे So she is a very selfless and a very genuine friend I ever got. No, ma. Mummu, ma, bro, my son and my friends' experience ekdom bhal na sila, ekdomay bhal na sila. And now she is the one. Ma, bohot bhal paun tai, bohot besi bhal paun. Na, kundo mujhe pyar nahi. Aru aji, aji aru ena bhal kon. जानती दादा का भी बर्थडे जे से होता है हाँ। और जयंत भगवती एक्टर उसका नाम भी जे से है और तुम्हारा भी है यार सच में और आज जयंती भी ऐसे ना आज तो जयंती भी है की जयंती गणेश गणेश चतुर्थी एक्चुअली वही मम्मी बोली पागल कैसे कहता है खुआ मन को यह हूँ बताते पड़े चॉकलेट खाएगा बाय गाइस बता दो बाय गाइस बाय थैंक यू सो मच वेलकम लेकिन तुमको सबसे ज्यादा क्या लगा मैं वो भी बता सकती हूँ अच्छा लगा एक्चुअली एक्चुअली यार कल मंगवाई थी लेकिन कल मैंने इसके साथ फोटोशूट किया था अच्छा देखी थी मैं वही मैंने क्या किया कल मेरा और एक ऑर्डर आ गया था फेंटी ब्यूटी का जो मैंने इसलिए इसके साथ फोटोशूट कर दिया तो बाय गाइस बाय ককাৰ ভাতিব প্ৰব্লেম ককে বেডৰেষ্ট নেকি নাই এতিয়া ঠিকে আছে কিবা হ'ল আজি হ'ল কি আছে একোৱে নাই হোৱা চোৱা এনেকৈ কাটি দিছে চোৱা মই তোমাক পিছত দেখাম মই লৈ লৈছোঁ দেই তাক পিছত দেখাই দিম চিলাই কাটিবলৈ যাওঁতে মানা বহুত লাকি যে তাই ফ্ৰেণ্ড নো চিন যাৰ লগত তাই এক্সিডেণ্ট হৈছিলে আজি তাই তাইৰ লগত গৈছে আৰু নো চিন থাকিলেও মানাৰ চিন্তাটো বহুত কমি থাকে আৰু এয়া নো চিন আৰু মই মানাক উভতাই লৈ আহিছোঁ ঘৰলৈ আহিলোঁ উভতি আৰু তাৰপিছত এয়া গধূলি সময় ড্ৰেছ চেছ লৈ গধূলি নহয় আৰু ৰাতিয়ে হ'ল আমি ৱেষ্ট ছাইডত মানাক গাড়ীতে বহাই পেলাই থৈছোঁ আজি ককায়েকৰ বাৰ্থডে যেনে তেনে তাইক লৈ গৈছোঁ নহ'লে মন চন বেয়া কৰি আছে আজি বহুত কান্দিলে তাই
बहुत कान्दिले माने भरी तो देखी पे तक बहुत दुख लगिले दुईफाले रद सद सुमुआई दिया दुईफाले लोहा सोहा सुमुआई दिया फुटाबिलाकर सीनबिलाक आछे हेबिलाक देखी पे बहुत दुख लगिले आरो एया आमी वेबसाइटत किनिलो किनि पे एया मोमो सोमो खाइछो आरो खाइ थाकुते एजन बुढ़ा मानु देखिसेने माने बहुत जेद करिले तेउपरा पासुलिखिनि लब लगे मैं ललो आरो एतिया तेउ आमी खुवार लगते तेउकु मोमो खुवाइ थय आहिलु চিৰিকেইটা যেনে তেনে উঠি ভাগৰ এতিয়া বিচনাত বহি পৰিছে মানা আৰু বাইদেউক ক'লোঁ যে সোনকালে খাই বৈ আমি যাওঁ আৰু এতিয়া অৱশ্যে ৰেডি হৈছে অলপ অলপ এয়া পোলাও বুটৰ দাইল তাৰপিছত পাঠা মাংস বনাইছে মুৰ্গী মাংস বনাইছে তাৰপিছত আকৌ কি টেঙা চেঙা চালাদ তালাদ এইবিলাক কিবাকিবি আছে কিন্তু এতিয়াও বনাই সম্পূৰ্ণ হোৱা নাই দেই বনাইহে আছে আমিহে ক'লোঁ যে আমাক দে আৰু সোনকালে খাই পেলাই যাওঁ মানাৰো ভাগৰ লাগিছে পনীৰখিনি এয়া ফ্ৰাই কৰাতে আছে তাৰপিছত মাংসৰ আইটেমবিলাক বাৰু হৈ গ'ল পাঠা মাংস মুৰ্গী মাংস এইবিলাক বনাইছে আৰু মাছো হৈ গ'ল পিছে মই মাছ নেখাওঁ এইখিনিকে খাম বুলি ভাবিছোঁ আৰু ধুনীয়াকৈ বাৰ্থডে চাৰ্থডে খালোঁ আৰু আমি দুইজনী ঘৰ পালোহি মানায়ে এটা ভৰিয়ে জঁপিয়াই জঁপিয়াই বাইদেউহঁতৰ ঘৰত গ'ল আৰু খোৱা বোৱা সম্পূৰ্ণ কৰি আমি ইতিমধ্যে এতিয়া ঘৰত আৰু খুব ভাল লাগিছে এফালেদি যে মানাৰ ভৰিটো প্লাষ্টাৰটো এৰুৱালে এতিয়া ক্ৰেপ বেণ্ডেজ লগাই থৈছে আৰু সেইটো নেকি সেইটো ন ভৰিটো অঁ কাইলৈ ৰাতিপুৱাই এখন এম আৰ আই কৰিব লাগে যোৰহাটৰ ফকাষ্ট বুলি এখন আছে তাতে চাগে কৰিমগৈ আৰু জঁপিয়াই জঁপিয়াই বিষাইছে তাই মূৰটো আজি কিমান জাপ মাৰিছে এটা এটা ঠেঙীয়া বগলী প্ৰথমতেতো ভৰিটো যেতিয়া খুলি দিলে ভৰিটো দেখি দেখি কান্দিলে খুব দুখ লাগিলে আৰু ভৰিটো হেতা পৰি আছে আৰু ৰদ যোনফালে যোনফালে সোমোৱাইছিলে সেইফালে এনেকুৱা চিনকেইটা আছে ফুটাৰ থকাৰ সেইকেইটা চাই চাই খুব কান্দিলে চবেই দুখ কৰিছে আৰু তাইক দেখি নাৰ্ছ ৰৈ আছিলে চবেই কৈছে কিয় কান্দিছা এতিয়া ভালহে হৈছে তাৰপাছত ব্ৰেকি তাৰপাছত আমি তাৰপাছত আমি গ'লোঁ ৱেষ্ট ছাইডত যোৱাৰ পাছত গিফ্ট কিনিছিলোঁ ভাগিনটোৰ কাৰণে আৰু তেতিয়া সন্মুখত এজন বুঢ়া মানুহ বহি আছিলে ইমান কেইটামান বেঙেনা আৰু কেইটামান নেমু লৈ পেলাই তাৰপিছত মানে মোক কৈছে লোৱা লোৱা কিবা লোৱা মই কৈছোঁ ল'বলৈ মানে 500 টকীয়া আছে কিন্তু আৰু বেলেগ পইচা নাই মানে মই জানো আৰু বেগটো খুচৰি খুচৰি 20 টকা এটা পালোঁ কাৰণ 500 টকাৰ চেঞ্জ তেখেতে দিব নোৱাৰে 20 টকাৰ মই বেঙেনা ল'লোঁ বেঙেনা ইমানখিনিমান দিছে যিখিনি আছিলে আৰু প্ৰায়ে দিছে নিচিনা তাৰপাছত ম'ম' খাবলৈ লৈছিলোঁ মোৰ ম'ম'ৰ প্লেটটো তেখেতকে দিলোঁ মই বাৰ্থডে খাবলৈ গৈয়ে আছিলোঁ কি হেঁপাহত ম'ম' খালে আপোনালোকক ভিডিঅ'টো দিছোঁৱেই দেখিছেই আৰু তাৰপাছত মই দেখিলোঁ দেই সহৃদয় মানুহৰ কিন্তু অভাৱ নাই মানায় যিদৰে সহৃদয় মানুহৰ অভাৱ নাই মানায়ে যিদৰে চিন্তা কৰিছে বা মানাৰ মনটো বেয়া লাগিছে মানুহজনলৈ এজন ল'ৰা আহিলে ল'ৰাজনক দেখিলোঁ নেমুখিনি কিনিছে কিন্তু নেমুখিনি মানে তেওঁ কিনিবলগীয়া একো কথা নাই নেমুৰ একেবাৰে ৰস কম নাইকিয়া নেমু সেই ল'ৰাজনে আহি পেলাই গোটেইখিনি ব্লেকি যাক সেই ল'ৰাজনে আহি পেলাই কিনি নিলে তাৰপিছত দেখিলোঁ এগৰাকী মানুহ আহিলে দুগৰাকী মানুহ আহিলে আৰু তেওঁলোকে কি কৰিলে তেখেতক এটা পলিথিন এটাত কিবা সম্ভৱতে খোৱা বস্তুৱে দিলে গতিকে সেই আমিয়ে দিয়া নহয় মানে তেওঁলোকেও দিছে সেইটো বস্তু মোৰ খুব ভাল লাগিলে আৰু এই ব্লেকি বহুত বেয়া হৈছে মানে তাৰপিছত বাহঁতৰ ঘৰলৈ গ'লোঁ গৈ পেলাই দেখিছোঁ যে মানায়ে একদম গংগা যমুনা সৰস্বতী গোটেইখন বোৱাই আছে হেৰি কৰি মই কিয় কান্দিছা তাই মানুহজনলৈ দুখ লাগি পেলাই কান্দি আছে মই কৈছোঁ মই কৈছোঁ মানে দুখ কৰিবলৈ কি কথা আছে তেখেতে এতিয়াও যে পাচলি বেছি খাব পৰা শক্তিটো ভগৱানে তেখেতক দিছে সেইটো ডাঙৰ কথা এতিয়া যদি ক'ৰবাত বেমাৰত পৰি থাকিলেহেঁতেন সেইটোহে দুখ লগা কথা গতিকে স্বাস্থ্য ভালে থাকিলে আচলতে মানুহে কষ্ট কৰি থাকিলেও দুখ নালাগে কিন্তু স্বাস্থ্য যেতিয়া বেয়া হয় কষ্ট কৰিব নোৱাৰা হয় সেইটো অৱস্থা বহুত দুখদায়ক
বাৰু ঠিকই নহওক মমগিটা খুব ধুনীয়াকৈ তেখেতে খালে সেইটো ভাল লাগিলে আৰু বাৰ্থডে আজি দুটা বাৰ্থডে আমি চেলিব্ৰেট কৰিলোঁ তৃতীয় বাৰ্থডেটো যে চেলিব্ৰেট কৰিব নোৱাৰি জয়ন্ততাই গুৱাহাটীতে কৰি আছে আৰু জয়ন্ত ভাগৱতী দাদাই তেখেতৰ সুস্বাস্থ্যৰে ভালদৰে থাকক আৰু এম আৰ আইটো কৰোঁগৈ এটা টেনশ্যন অভাৰ হোৱাই নাই যদিও ভৰিটো খুলিলে মই হৈছিলোঁ যদিও মই ভাবিছিলোঁ ভৰিটোৰ প্লাষ্টাৰ খুলিলে ফুটি লাগিব কিন্তু আচলতে এতিয়ালৈকে লাগিব লগা হোৱাই নাই কাৰণ পিছৰ এটা প্ৰব্লেম এটা আছে এই পিছত আৰু এটা বস্তু ভাল লাগিলে আমি যেতিয়া গাড়ীত বহি আছিলোঁ মই যেতিয়া মমো লোৱা নাই মানুহজনৰ পৰা পাচলি কিনি জাষ্ট আহিছোঁ মানুহ এগৰাকী কোনোবা আহিলে মোৰ লগত ফটো উঠিলে তেনেকুৱাতে মানুহ এগৰাকী মোৰ ফালে আগবাঢ়ি আহিলে গীতাৱলী কৈ পেলাই পাইছোঁ নমতাকৈ নাথাকোঁতেই এনেকৈ ক'লে সদায় লগেই পাই থাকোঁ ছোৱালীজনীক কেনেকৈ নমতাকৈ থাকোঁ বাৰু মই আৰু অকণমান আচৰিত হ'লোঁ মই বোলো সদায় মোক ক'তলৈ উপায় আছে তেখেতক মই প্ৰথম দেখা নিচিনা লাগিছে তাৰপিছত ক'লে ইউটিউবত ভিডিঅ' চায়ে থাকোঁ আৰু তেখেতে দহোটীয়া হায়াৰ ছেকেণ্ডেৰীত কৰিছিলে ৰিটায়াৰ হ'ল খালি বাইদেউ মই আপোনাৰ নামটো সুধিবলৈকে থাকিলে চাওকচোন মানে টেনশ্যনবিলাকত থাকিলে সঁচাকৈ মানুহে পাহৰি থকা যায় আৰু মোক খুব ভাল লাগিলে তেখেতে মানা মই কয় ইউটিউবৰ ফেমিলিটো মোৰ এটা পৰিয়াল বুলি আৰু মানাৰ লগত ধুনীয়াকৈ ফটো চটো উঠি গৈছে আৰু বাইদেউ যদি মোৰ ভিডিঅ'টো চাই আছে আপুনি নিশ্চয়কৈ ক'ব দেই আপোনাৰ বাইদেউক লগ পালোঁ ভিনদেউক লগ পালোঁ তেখেতসকলৰ লগত কথা বতৰা পাতিলোঁ আৰু এনেকৈ যে আপোনালোকৰ মনৰ মাজত সোমাই গৈছোঁ আপোনালোকৰ এজন হৈ পৰিছোঁ আপোনালোকৰ আপোন হৈ পৰিছোঁ সেইটো ইমান ভাল লগা এটা অনুভৱ আৰু মানাৰ সকলো খবৰে জানে যিহেতু সকলো আপডেট মই দিয়ে থাকোঁ আপোনালোকক গতিকে বাইদেউলৈ বহুত ধন্যবাদ মানাক ইমানখিনি মৰম দিয়াৰ কাৰণে মোক ইমান মৰম দিয়াৰ বাবে গতিকে এতিয়া এইবিলাক অকণমান ঠিক ঠাক কৰোঁ বিছনাখনৰ ওপৰত ব্লেকি উঠিলে এইবোৰ বিছনা চাদৰ চেঞ্জ কৰিব লাগিব গতিকে আজি ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ যোগেদি আপোনালোকক অতি সোনকালেই লগ পাম সকলো ভালে থাকক।